নমস্কাৰ মই প্ৰণীতা সটিয়া লৈ আহিছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ টোল কৰৰ পাছত এবাৰ পৌৰকৰ বৃদ্ধি কৰা হৈছে 1 এপ্ৰিলৰ পৰা পৌৰকৰ বৃদ্ধি কৰা হ'ব আৰু 7.4 শতাংশ কৈ পৌৰকৰ বৃদ্ধি কৰা হৈছে সমগ্ৰ ৰাজ্যজুৰি পৌৰকৰ বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে চৰকাৰখনে জনসাধাৰণৰ মূৰত অন্য এক মাধমৰ ৰামটাঙুন 7.5 শতাংশ বৃদ্ধি কৰা হৈছে পৌৰকৰ পৌৰকৰ আপুনি আদায় কৰিব লাগিব 31 মাৰ্চ পৰ্যন্ত পুনৰ জনতাৰ মূৰত অন্য এক মাধমৰ চৰকাৰৰ কেন্দ্ৰ ইতিমধ্যে টোলগেটসমূহৰ মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তেনে সময়তে ৰাজ্য চৰকাৰে বিশেষকৈ জিএমচিয়ে এতিয়া পৌৰকৰ বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাব পৌৰ এলেকাৰ সম্পত্তিৰ কৰ এতিয়াৰ পৰা আপুনি বেছিকৈ দিব লাগিব ন্যূনতম 7.5 শতাংশকৈ পৌৰকৰ বৃদ্ধি পাইছে বুলি জানিব পৰা গৈছে পৌৰ এলেকাসমূহৰ সম্পত্তিৰ কৰ বৃদ্ধি কৰা হৈছে 7.5 শতাংশ পৰ্যন্ত আৰু এয়া ন্যূনতম বুলি জানিব পৰা গৈছে আৰু পৌৰকৰ বৃদ্ধিত অনুমোদন জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইটোৰ পাছত সিটো ৰামটাঙুন জনতাৰ মূৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি অব্যাহত আছে মূল্য বৃদ্ধিৰ বিৰুদ্ধে হয়তো প্ৰতিবাদ কৰি কৰিও জনতা এতিয়া ভাগৰি গৈছে আৰু ইয়াৰ মাজতে ইটোৰ পাছত সিটো অন্য মূল্য বৃদ্ধি আমি দেখুৱাই গৈছোঁ শেহতীয়াকৈ কেন্দ্ৰই সিদ্ধান্ত গ্ৰহণ কৰিছিল যে টোলগেটসমূহৰ মাচুল বৃদ্ধি কৰা হ'ব আৰু ইতিমধ্যে টোলগেটসমূহৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে 1 এপ্ৰিলৰ পৰা মাচুল বৃদ্ধি কৰা হৈছে 5% পৰ্যন্ত লঘু বাহনসমূহৰ ক্ষেত্ৰত আৰু গধুৰ বাহনসমূহৰ ক্ষেত্ৰত 10% পৰ্যন্ত মাচুল বৃদ্ধি কৰা হৈছে আৰু ইয়াৰ মাজতে অন্য এক বেয়া খবৰ আহিছে গুৱাহাটীবাসীলৈ গুৱাহাটী পৌৰ নিগম কাৰ্যালয়ৰ পৰা এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ন্যূনতম 7.5% পৌৰকৰ বৃদ্ধি কৰা হ'ব পৌৰ এলেকাসমূহৰ সম্পত্তিৰ কৰ বৃদ্ধি কৰা হৈছে 7.5% পৰ্যন্ত আৰু এই ক্ষেত্ৰত অনুমোদন যোগাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিব লাগিব যে বিত্তীয় সংকটৰ পৰা সকাহ পাবৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰখনে এক প্ৰকাৰ এয়া চান্দা নহয়নে দান বৰঙণি নহয়নে বিত্তীয় সংকটৰ সকাহ পাবৰ বাবে জনসাধাৰণৰ মূৰতেই ৰামটাঙুন কিয় বিত্তীয় সংকটৰ পৰা সকাহ পাবৰ বাবে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হয় নেকি বিত্তীয় সংকটৰ পৰা সকাহ পাবৰ বাবে জনসাধাৰণকেই টাৰ্গেট কৰা হয় নেকি কিছুদিন পূৰ্বে আমি জনাইছিলোঁ কিদৰে বিদ্যুতৰ মাচুল বৃদ্ধি কৰা হৈছে ঠিক তেনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে পৌৰ নিগমৰ এলেকাসমূহৰ কৰো বৃদ্ধি কৰা হৈছে পৌৰ এলেকাসমূহৰ যিসমূহ সম্পত্তিৰ কৰ আছে সেই সম্পত্তিৰ কৰ 7.5% পৰ্যন্ত বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জি এম চিয়ে আৰু বিত্তীয় সংকটৰ পৰা সকাহ পাবৰ বাবে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে আৰু এই সিদ্ধান্তত অনুমোদন যোগাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই